আজিকালি সব ট্ৰেক্টৰে হ'ল, পাৱাৰ টিলাৰ চবেই সেয়াই পাৱাৰ টিলাৰ ট্ৰেক্টৰে বাবলৈ ল'লে। আমি এতিয়া গৰুটো যেনিবা ৰাখিছোঁ আৰু, পাৰ্থক্য আছে, বহুত পাৰ্থক্য আছে। ট্ৰেক্টৰে যিটো খেতি হ'ব, ট্ৰেক্টৰে বোৱা মাটি আৰু গৰুৱে বোৱা খেতিটো বহুত ভাল হয়। ঘাঁহ পানী অকণমান অসুবিধা হয় আৰু আমাৰ গৰু এতিয়া ভাল পালে ট্ৰেক্টৰে, কাৰণ সেইটো কাৰণে এতিয়া ঘাঁহ পানী পৰা অকণমান অসুবিধা হয়। এতিয়া এনেকৈ চলি আছোঁ আৰু, হেৰি হাল বোৱা মাটিতে গৰু এৰাল দিয়ে। আমাৰ ইয়াত মাত্ৰ দুজন মানুহৰ, দুখন হালে আছে, বাকী ট্ৰেক্টৰ আৰু পাৱাৰ টিলাৰ সৈতে হাল বায়। সেইটো নাঙলে বোৱাটোত মাটিটো মানে জোখত যায়, ট্ৰেক্টৰে পালে আমাৰ তল মাটি ওপৰ কৰি দিয়ে, বালি চহান্দা হয়, গতিকে খেতিটো তেতিয়া উৎপাদনটো কম হয়।